ছাত্ৰ-ছাত্ৰীসকল, আগৰ ভিডিঅ'ত সংখ্যা এটাৰ যিকোনো স্থানলৈ আসন্ন মান নিৰ্ণয় কৰাৰ নিয়মসমূহ আলোচনা কৰিছিলোঁ। যিসকল ছাত্ৰ-ছাত্ৰীয়ে এই ভিডিঅ'টো চাইছা তেওঁলোকে সংখ্যা এটাৰ যিকোনো স্থানলৈ আসন্ন মান নিৰ্ণয় কৰাৰ নিয়মসমূহ জানিলা, আৰু যিসকলে এই ভিডিঅ'টো চোৱা নাই তোমালোকে ভিডিঅ'টো চাই ল'বা। আমি বিভিন্ন পৰিস্থিতিত মোটামুটিকৈ যোগফল নিৰ্ণয় কৰিবলগীয়া হয়। আজি ইয়াৰ ওপৰতেই আমি আলোচনাটো আগবঢ়াম। তোমালোকৰ অনুশীলনীৰ 21 নম্বৰ প্ৰশ্নটোত মোটামুটিকৈ যোগ কৰাৰ ওপৰত কেইটামান প্ৰশ্ন দিছে। আজি আমি এই প্ৰশ্নকেইটাৰ সমাধান কৰিম। এতিয়া তোমালোকে তোমালোকৰ পাঠ্যপুথিৰ সংখ্যা গঠন 5টিৰ অনুশীলনীৰ পৃষ্ঠা 24ত থকা 21 নম্বৰ প্ৰশ্নটো চোৱা। 21 নম্বৰ প্ৰশ্নটো হ'ল মোটামুটিকৈ যোগ কৰা। ইয়াত প্ৰথমটো দিছে 6290 যোগ 19986। এই সংখ্যা দুটাৰ আমি মোটামুটি যোগফল নিৰ্ণয় কৰিব লাগে। এতিয়া এই সংখ্যাটোৰ সৰ্বাধিক স্থানটো হ'ল একক, দহক, শতক, হাজাৰলৈ আছে, আৰু এই সংখ্যাটোৰ সৰ্বাধিক স্থানটো হ'ল একক, দহক, শতক, হাজাৰ, 10,000। গতিকে এই সংখ্যাটোৰ হাজাৰলৈ আমি আসন্ন মান নিৰ্ণয় কৰিম, আৰু এই সংখ্যাটোৰ 10,000লৈ আসন্ন মান নিৰ্ণয় কৰি আমি সিহঁতৰ যোগফল নিৰ্ণয় কৰিম। 6290ৰ হাজাৰলৈ আসন্ন মান হ'ব, ইয়াত শতক স্থানত আছে 2, 2টো 5তকৈ সৰু, গতিকে হাজাৰ স্থানৰ অংকটোৰ কোনো পৰিৱৰ্তন নহয়। গতিকে আমি 6 লিখিম, ইয়াৰ পিছত শতক, দহক আৰু একক স্থানত আমি 0 দিম। সংখ্যাটো পালো 6000। ইয়াৰ পিছত 19986, এই সংখ্যাটোৰ হাজাৰৰ স্থানত আছে 9, 9টো 5তকৈ ডাঙৰ, গতিকে 10,000 স্থানত থকা অংকটোৰ লগত 1 যোগ কৰিব লাগিব। ইয়াৰ 10,000 স্থানত আছে 1, ইয়াৰ লগত 1 যোগ কৰিলে হ'ব 2। ইয়াৰ পিছত সোঁফাললৈ যি 4টা স্থান আছে, এই 4টা স্থানত আমি 0 বহাব লাগিব। এতিয়া এই সংখ্যা দুটাৰ যোগফল হ'ল 0, 0, 0, 6, 0, 6, 2, অৰ্থাৎ মোটামুটি যোগফল হ'ল 26,000। এতিয়া 2 নম্বৰ প্ৰশ্নটোত এই সংখ্যা দুটা যোগ কৰিব লাগে। এই সংখ্যাটো একক, দহক, শতক, হাজাৰ, অযুত, লাখলৈ আছে, আৰু এই সংখ্যাটো একক, দহক, শতক, হাজাৰ, 10,000 স্থানলৈ আছে, গতিকে এই সংখ্যাটোৰ আমি লাখলৈ আসন্ন মান নিৰ্ণয় কৰিম, আৰু এই সংখ্যাটোৰ 10,000লৈ আসন্ন মান নিৰ্ণয় কৰি দুয়োটা সংখ্যাৰ যোগফল নিৰ্ণয় কৰিম। এতিয়া 1,07,734 লাখলৈ আসন্ন মান হ'ব, এই সংখ্যাটোৰ 10,000 স্থানত থকা অংকটো হ'ল 0। 0টো যিহেতু 5তকৈ সৰু, গতিকে লাখৰ স্থানত থকা অংকটোৰ কোনো পৰিৱৰ্তন নহয়, গতিকে লাখৰ স্থানত আমি 1 লিখিলোঁ। ইয়াৰ পিছত ইয়াৰ সোঁফালৰ যি 5টা স্থান আছে, 1, 2, 3, 4, 5, এই 5টা স্থানত আমি 0 দিম। 1, 2, 3, 4, 5। এতিয়া এই সংখ্যাটো চোৱা, এই সংখ্যাটো 10,000 স্থানলৈ আছে, গতিকে আমি 10,000 স্থানলৈ আসন্ন মান নিৰ্ণয় কৰিম। সংখ্যাটোৰ 10,000 স্থানত আছে 4, আৰু ইয়াৰ সোঁফালে যিটো অংক আছে এই অংকটো হ'ল 7। 7 5তকৈ ডাঙৰ, গতিকে 10,000 স্থানত থকা অংকটোৰ লগত আমি 1 যোগ কৰিম। ইয়াত আছে 4, 4 লগত 1 যোগ কৰিলে হ'ব 5। ইয়াৰ পিছত 10,000 স্থানত থকা অংকটোৰ সোঁফালে যি 4টা স্থান আছে, এই 4টা স্থানত আমি 0 বহাম। 1, 2, 3, 4, অৰ্থাৎ 47,599 10,000 স্থানলৈ, অৰ্থাৎ অযুতলৈ আসন্ন মান হ'ব 50,000। এতিয়া এই সংখ্যা দুটা যোগ কৰোঁ, 0, 0, 0, 0, 0 পাছে 5, আৰু এইটো হ'ব 1। মোটামুটি যোগফল 1,50,000। 3 নম্বৰ সংখ্যাকেইটা হ'ল 5,672 যোগ 536। এই সংখ্যাটোত অংক আছে 4টা, 1, 2, 3, 4, অৰ্থাৎ হাজাৰ স্থানলৈ আছে, গতিকে এই সংখ্যাটোৰ আমি হাজাৰলৈ আসন্ন মান নিৰ্ণয় কৰিম, আৰু এই সংখ্যাটোত শতক স্থানলৈ আছে, একক, দহক, শতক, গতিকে এই সংখ্যাটোৰ আমি শতকলৈ আসন্ন মান নিৰ্ণয় কৰিম।
5672 হাজাৰলৈ আসন্ন মান হল সংখ্যাটোৰ হাজাৰ স্থানত আছে পাঁচ এই পাঁচৰ সোঁফালৰ অংকটো হল ছয় আমি হাজাৰ স্থানত থকা অংকটোৰ সোঁফালৰ অংকটো চাব লাগে এই অংকটো ছয় ছয়টো পাঁচতকৈ ডাঙৰ গতিকে হাজাৰ স্থানত থকা অংকটোৰ লগত এক যোগ কৰিব লাগে পাঁচৰ লগত এক যোগ কৰিলে হ'ব ছয় আৰু ইয়াৰ পিছত ইয়াৰ সোঁফালে যি তিনিটা স্থান আছে এই তিনিটা স্থানত শূন্য দিব লাগে গতিকে আমি কিমান পালো ছয় হাজাৰ ইয়াৰ পিছত পাঁচশ ছয়ত্ৰিশৰ শতকলৈ আসন্ন মান শতকলৈ আসন্ন মান হ'ব ইয়াৰ শতক স্থানত আছে পাঁচ আৰু এই শতক স্থানত থকা অংকটোৰ সোঁফালে থকা অংকটো হ'ল তিনি আমি শতকলৈ আসন্ন মান ল'ব লগা হ'লে শতক স্থানত থকা অংকটোৰ সোঁফালৰ অংকটো চাব লাগে সোঁফালৰ অংকটো ইয়াত কিমান আছে তিনি আছে তিনিটো পাঁচতকৈ সৰু গতিকে শতক স্থানত থকা অংকটোৰ কোনো পৰিৱৰ্তন নহয় গতিকে আমি কিমান লিখিব লাগিব পাঁচ এই পাঁচৰ সোঁফালে দুটা স্থান আছে গতিকে এই দুটা স্থানত আমি শূন্য দিব লাগিব গতিকে এই সংখ্যা দুটা যোগ কৰিলে আমি কিমান পাওঁ ছয় হাজাৰ পাঁচশ অৰ্থাৎ মোটামুটি যোগফল ছয় হাজাৰ পাঁচশ ইয়াৰ পিছত দুই নম্বৰটো চোৱা দুই নম্বৰত এই সংখ্যা তিনিটা দিয়া আছে এতিয়া প্ৰথম সংখ্যাটো হ'ল চাৰিশ ঊনচল্লিছ চাৰিশ ঊনচল্লিছ সংখ্যাটোত যিহেতু তিনিটা স্থান আছে গতিকে আমি এই সংখ্যাটোৰ শতকলৈ আসন্ন মান নিৰ্ণয় কৰিম চাৰিশ ঊনচল্লিছৰ শতকলৈ আসন্ন মান হ'ল ইয়াৰ দশক স্থানত আছে তিনি গতিকে শতক স্থানৰ অংকটো অপৰিৱৰ্তিত থাকিব গতিকে এইটো চাৰিয়ে হৈ থাকিব ইয়াৰ পিছৰ স্থানকেইটাত শূন্য হ'ব ইয়াৰ পিছৰ সংখ্যাটো হ'ল তিনিশ চৌত্ৰিছ তিনিশ চৌত্ৰিছ সংখ্যাটোত তিনিটা অংক আছে গতিকে ইয়াৰো আমি শতকলৈ আসন্ন মান নিৰ্ণয় কৰিম ইয়াৰ দশক স্থানত আছে তিনি তিনিটো পাঁচতকৈ সৰু গতিকে শতক স্থানৰ অংকটোৰ কোনো পৰিৱৰ্তন নহয় গতিকে এইটো আমি তিনি লিখিম ইয়াৰ পিছত দশক আৰু একক স্থানত শূন্য দিম ইয়াৰ পিছৰ সংখ্যাটো হ'ল চাৰি হাজাৰ তিনিশ সোতৰ যিহেতু ইয়াত চাৰিটা স্থান আছে গতিকে আমি এই সংখ্যাটোৰ আসন্ন মান ল'ম হাজাৰ স্থানলৈ ইয়াৰ শতক স্থানত আছে তিনি তিনিটো পাঁচতকৈ সৰু গতিকে হাজাৰ স্থানৰ অংকটোৰ কোনো পৰিৱৰ্তন নহয় গতিকে হাজাৰ স্থানত লিখিম চাৰি আৰু ইয়াৰ সোঁফালৰ যি তিনিটা স্থান আছে ইয়াত আমি শূন্য বহাম এই সংখ্যা তিনিটা যোগ কৰিলে আমি পাম শূন্য শূন্য চাৰিয়ে তিনিয়ে সাত চাৰি মোটামুটি যোগফল চাৰি হাজাৰ সাতশ ই নম্বৰত এই সংখ্যা দুটা দিয়া আছে এইটো হ'ল বাসত্তৰ লাখ পঞ্চল্লিছ হাজাৰ পাঁচশ ছয় ইয়াত সাতটো আছে দহ লাখ স্থানত একক দহক শতক হাজাৰ অযুত লাখ দহ লাখ গতিকে আমি এই সংখ্যাটোৰ দহ লাখলৈ আসন্ন মান নিৰ্ণয় কৰিম ইয়াৰ পিছৰ সংখ্যাটো চোৱা দহ লাখ আঠষষ্ঠি হাজাৰ দুশ সাতানব্বৈ এই সংখ্যাটোতো দহ লাখ স্থানলৈ আছে একক দহক শতক হাজাৰ অযুত লাখ দহ লাখ গতিকে এই সংখ্যাটোৰো আমি দহ লাখলৈ আসন্ন মান নিৰ্ণয় কৰিম এই দহ লাখ স্থানত থকা অংকটো হ'ল সাত আৰু ইয়াৰ সোঁফালৰ অংকটো হ'ল দুই যিহেতু আমি দহ লাখ স্থানলৈ আসন্ন মান নিৰ্ণয় কৰিম গতিকে তাৰ সোঁফালৰ অংকটো চাম দহ লাখ স্থানত থকা অংকটোৰ সোঁফালে আছে দুই দুইটো পাঁচতকৈ সৰু গতিকে দহ লাখ স্থানত থকা অংকটোৰ কোনো পৰিৱৰ্তন নহয় গতিকে আমি সাত লিখিলোঁ ইয়াৰ পিছৰ যি ছটা স্থান আছে এক দুই তিনি চাৰি পাঁচ ছয় এই ছটা স্থানত আমি শূন্য বহাম এক দুই তিনি চাৰি পাঁচ ছয় ইয়াৰ পিছত এই সংখ্যাটোৰ দহ লাখ স্থানৰ সোঁফালৰ অংকটো হ'ল শূন্য গতিকে দহ লাখ স্থানত থকা অংকটোৰ কোনো পৰিৱৰ্তন নহয় গতিকে আমি ইয়াত এক লিখিলোঁ আৰু এই স্থানটোৰ সোঁফালে যি ছটা স্থান আছে এই ছটা স্থানত আমি শূন্য লিখিম এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা এতিয়া মোটামুটি যোগফল হ'ব আশী লাখ এক নম্বৰত থকা সংখ্যা দুটা হ'ল এই দুটা এতিয়া এই সংখ্যাটো চোৱা একক দহক শতক হাজাৰ অযুত লাখ দহ লাখ এই সংখ্যাটো দহ লাখ স্থানলৈ আছে আৰু এইটো চাওঁ একক দহক শতক হাজাৰ অযুত লাখ দহ লাখ গতিকে এই সংখ্যাটোও দহ লাখ স্থানলৈ আছে গতিকে আমি দুয়োটা সংখ্যাৰ দহ লাখ স্থানলৈ আমি আসন্ন মান নিৰ্ণয় কৰিম সংখ্যাটোৰ
দহ লাখ স্থানত আছে ছয় আৰু এই স্থানটোৰ সোঁফালে থকা অংকটো হ'ল চাৰি। চাৰিটো পাঁচতকৈ সৰু, গতিকে দহ লাখ স্থানত থকা অংকটোৰ কোনো পৰিৱৰ্তন নহয়। গতিকে আমি ছয় লিখিলোঁ। ইয়াৰ সোঁফালে যি ছটা স্থান আছে, এই ছটা স্থানত আমি ছটা শূন্য দিম, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা, গতিকে ছয়ৰ সোঁফালে আমি ছটা শূন্য দিম। ইয়াৰ পিছত এই সংখ্যাটোৰ দহ লাখ স্থানলৈ আসন্নমান হ'ব সংখ্যাটোৰ দহ লাখ স্থানত থকা অংকটোৰ সোঁফালৰ স্থানটোত থকা অংকটো আঠ, অৰ্থাৎ লাখৰ স্থানত থকা অংকটো হ'ল আঠ। আঠটো পাঁচতকৈ ডাঙৰ, গতিকে দহ লাখ স্থানত থকা অংকটোৰ লগত এক যোগ হ'ব। পাঁচৰ লগত এক যোগ কৰিলে আমি পাম ছয়। ইয়াৰ পিছত ইয়াৰ সোঁফালৰ যি ছটা স্থান আছে, এই ছটা স্থানত শূন্য হ'ব, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা। এতিয়া মোটামুটি যোগফল হ'ব এক কোটি বিশ লাখ। ছাত্ৰ ছাত্ৰীসকল, আজি আমি তোমালোকৰ অনুশীলনীৰ একৈশ নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিলোঁ। এই সমাধানকেইটা কৰাৰ পিছত তোমালোকে নিশ্চয় মোটামুটিকৈ কেনেদৰে যোগ কৰা হয় কিছু ধাৰণা কৰিব পাৰিছা। আমি পৰৱৰ্তী ভিডিঅ'ত মোটামুটিকৈ বিয়োগ কৰাৰ বিষয়ে আলোচনা কৰিম। আজি আমি ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ। ধন্যবাদ।